কম টকা কম সামগ্ৰীও যে ব্যৱসায় এটা আৰম্ভ কৰিব পাৰি তাকেই প্ৰমাণ কৰিলে পিতা পুত্ৰই। তেজপুৰৰ ধানুৱা নগৰৰ সমীপতে ঋতুৰাজ বৰুৱা আৰু তেওঁৰ পিতৃ দুলাল চন্দ্ৰ বৰুৱাই মাত্ৰ 7খন চকী টেবুলেৰে আৰম্ভ কৰিছিল এখন ৰেষ্টুৰাঁ। কিন্তু এতিয়া 150 জন মানুহে একেলগে বহি খাব পৰাকৈ ডাঙৰ হৈছে ৰেষ্টুৰাঁখন। চৰকাৰী চাকৰিৰ কথা চিন্তা নকৰি আৰম্ভ কৰিছিল পিতৃৰ সৈতে ঋতুৰাজ বৰুৱাই এখন ৰেষ্টুৰাঁ। এতিয়া এই ৰেষ্টুৰাঁখনৰ জৰিয়তে নিজে স্বাৱলম্বী হোৱাৰ লগতে 29 জন স্থানীয় লোকক সংস্থাপন দিবলৈ সক্ষম হৈছে তেওঁলোক। বৰ্তমান সময়ত বহু নিবনুৱাই চৰকাৰী চাকৰি বিচাৰি হাহাকাৰ কৰিছে। তাৰ এনেকুৱা বহু লোক আছে যিয়ে ব্যৱসায় কৰি সকলোৰে বাবে আদৰ্শ হৈ পৰিছে। 2010 চনত সৰুকৈ আৰম্ভ কৰা পিতা পুত্ৰৰ এই ৰেষ্টুৰাঁখনৰ নাম এতিয়া সকলোৰে মুখে মুখে। এই ৰেষ্টুৰাঁখনত বিভিন্ন ঠাইৰ পৰা এসাঁজ জুতি লগাই খাবলৈ আহে মানুহ। বৰুৱাই এই ৰেষ্টুৰাঁখনত পৰিষ্কাৰ আৰু চাফ চিকুণতাৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়াৰ লগতে জৈৱিক পদ্ধতিৰে উৎপাদিত খাদ্য সম্ভাৰ ব্যৱহাৰ কৰা পৰিলক্ষিত হয়। থলুৱা বিভিন্ন প্ৰজাতিৰ মাছৰ সুস্বাদু ব্যঞ্জনৰ লগতে ছাগলী, হাঁহ, পাৰ, লোকেল আৰু ব্ৰইলাৰ চিকেন বিভিন্ন ব্যঞ্জনো তৈয়াৰ কৰি ৰাইজলৈ আগবঢ়াই আহিছে। বৰ্তমান প্ৰায় 70,000 টকাৰ থালি এদিনতে বিক্ৰী হয় এই ৰেষ্টুৰাঁখনত। বছৰি 20 কোটি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এই ব্যৱসায়ৰ জৰিয়তে। কেৱল এয়াই নহয়, এই ৰেষ্টুৰাঁখনক কেন্দ্ৰ কৰিয়েই সেই ঠাইত গঢ় লৈ উঠিছে অন্য সৰু সৰু বিভিন্ন ব্যৱসায়। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ ৰিপৰ্ট, লোকেল 18।